Happy New Year! Hello guys, video to hekoloke sabo. Parajoti subscribe kori dibo aro bell icon to press kori dibo. Thank you. Hello guys, welcome back to my YouTube channel. December mahor last din to aji 31 tarikh gotike ami ভালদৰে বিদায় দিও বিচাৰিছো গটিকে হৰুকে হলি ঘৰতে খানা আয়োজন কৰিছো গুটে ঘৰৰ পৰিয়াল হৈতে আজি ঘৰটো আলহী আহিছে এই আপোনালোকে গাহৰি মাংখ দেখিছে এটো আমি সুঙাত দিম আৰু ইফালে বেলেকে ৰাখিছো এটো আমি জুয়ত পুৰিম এই সুঙাটো দেখাই দিও আপোনাক এই সবৰ দুটা সুঙা ৰাখিছো আমি আৰু ইয়া পিয়াস আৰু ইয়া বিলাহী এ আমি গুটে সামগ্রীখিনি এতিয়া মিলাম এতিয়া গাহৰি মাংখত প্ৰথমতে পিয়াজ দিলো তাৰপিছত ইটাকো বিলাহি দিছো তাৰপিছত ইয়ান নহৰু গুড়া তাৰপিছত জলকিয়া গুড়া ইয়া আপোনাৰ গৰম মছলা তাৰপিছত ধনিয়া পাউডাৰ দিম দিয়া হৈছে বৰ্তমান তাতে গুটেখিনি মিলোৱা হৈছে এতিয়া এইটো হ'ল আপোনাৰ চুঙাত দিবলৈ বাবে চুঙাত দি প্লাচ আপোনাৰ এইটো পূৰা হ'ব এই চাওক আমি গুটেখিনি মিলালোঁ এনেকুৱা লাগিছে যেন চাই পেলাই বহুত টেষ্টি হ'ব সঁচাকৈ আজি ৰাতি খানাটো বহুত ভাল হ'ব এই চাওক আমি চুঙাত সোমাই আছো বৰ্তমান এনেকে চুঙাত সোমাই আছো এনেকে সোমাই সোমাই বৰ্তমান আৰু সোমাবলৈ বাকী আছে এটা চুঙা শেষ হ'ল সোমাই এই আমি কলপাতটো সোমাই দিছো যিহেতু ভালকে আমি জুইত দিব পাৰোঁ এই আমি ফাইনেলি চুঙাটো জুইত দিব লৈছো এই প্ৰথম চুঙা আৰু দ্বিতীয়টো দিছো এয়া চাওক অন দ্য প্ৰচেছ আৰু ধৰক 10-15 মিনিটমান লাগিব তাৰপিছত এই মাংসটো পূৰা সিজি যাব চুঙাত দি পূৰা মাংসটো সিজিলে গতিকে এতিয়া আমি মাংসটো পূৰা ষ্টাৰ্ট কৰি দিছোঁ এয়া বৰ্তমান পুৰি আছোঁ এয়া চুঙাত দিয়া মাংসটো সিজিলে এপিচ টেষ্ট কৰি চাওঁ কেনেকুৱা লাগে চাই ভাল লাগিছে যেন এনেকুৱা লাগিছে যেন বহুত টেষ্টি হ'ব টেষ্টি হৈছে টেষ্টি বহুত টেষ্টি এয়া প্লেটখন ৰেডি আছে গাইজ লেটছ এনজয় 31st নাইট চাওক গাইজ এতিয়া 12টা বাজিলে আমাৰ মাজত ধুনীয়া ছোৱালীকেইজনী আছে ইহঁতি কিবা ক'ব হেপ্পী নিউ ইয়াৰ হেপ্পী নিউ ইয়াৰ এয়া হৈছে পাৰ্কুৱা গাৰোবস্তী চাৰ্চ হয় ইমান ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে বহুত ভাল লাগিছে চাই পেলাই সেইকাৰণে এইটো সঁচাকৈ বহুত ধুনীয়া ইমান ধুনীয়াকৈ সজাইছে বহুত চাই ভাল লাগিছে এয়া আছে মইনা এয়া আছে লুচি এয়া আছে ৰূপতী সকলোৱে মিলি আমি আজি সৰুকৈ পাৰ্টি কৰিছোঁ আৰু নতুন বছৰ লগ পাম নিশ্চয়